Fancy Bazar or Pratoril, Fashion Street. So this Bosoria Kapur or Bazar or Hot Hat Homapti. Prohahone Stanantor Korile, Fancy Bazar or Kapur or Bazar. Fancy Bazar or Hodabiosto Kapur or Bazar Hon, Etia Uka Hoipuri. কাপুরৰ বাবে প্ৰসিদ্ধ এছএছ ৰোডত থকা পদপথৰ কাপুৰৰ ব্যৱহাৰ কণ্ঠৰ পৰা ভাহি অহা এশ এশ বুলি কৈ থকা সেই চিঞৰ আপুনি আৰু শুনা নাপায় মুম্বাই ফেশ্বন মাৰ্কেট দিল্লীৰ সৰোজনী মাৰ্কেটৰ দৰে গুৱাহাটীৰ ফাঁচী বজাৰৰ এছএছ ৰোডত থকা পদপথৰ কাপুৰৰ বজাৰখন চিৰদিনৰ বাবে বন্ধ কৰি দিয়ে কামৰূপ জিলা প্ৰশাসনে এতিয়া আমি তেওঁলোকক আমাৰ ফেন্সি বজাৰত যিটো মাৰ্কেট কমপ্লেক্স আছে মাৰ্কেট কমপ্লেক্সৰ মেজেনেন ফ্লৰটো আমি তেওঁলোকৰ কাৰণে প্ৰায় 4000 স্কোৱাৰ ফিট তেওঁলোকৰ কাৰণে আমি মুকলি কৰি দিছোঁ আৰু আমি এতিয়াৰ পৰা এইটো মানে নো ভেণ্ডিং জোন হিচাপে ডিক্লেয়াৰ কৰিছোঁ এছএছ ৰোডৰ ৰাস্তা আৰু ফুটপাথ ফাঁচী বজাৰৰ এছএছ ৰোডত বহা 40 বছৰ পুৰণি এই বজাৰখন বন্ধ কৰিবৰ বাবে গুৱাহাটী উচ্চ ন্যায়ালয়ে প্ৰদান কৰা নিৰ্দেশৰ পিছতেই বৃহস্পতিবাৰে জিলা প্ৰশাসনে উচ্ছেদ কৰে কাপোৰৰ দোকান উচ্চ ন্যায়ালয়ৰ নিৰ্দেশ অনুসৰি 230খন দোকান পৌৰ নিগমৰ বজাৰ গৃহলৈ স্থানান্তৰ কৰাৰ নিৰ্দেশ দিছিল যদিও ব্যৱসায়ীসকলে এতিয়াও মানি লোৱা নাই ন্যায়ালয়ৰ এই নিৰ্দেশ আনকি এই নিৰ্দেশৰ প্ৰতিবাদতেই এছ এছ ৰোডৰ পৰা পৌৰ নিগমৰ বজাৰ গৃহলৈ ব্যৱসায়ীসকলে উলিয়াই এক প্ৰতিবাদী সমদল ফেঞ্চি বজাৰত আমি ফুটপাথত দোকানদাৰী কৰোঁ আজি 30-35 বছৰৰ পৰা কৰি আছোঁ এতিয়া আমাক উচ্ছেদ কৰিছে আমাক জেগা দিয়ক আমি তো খাব লাগিব চুৰ্ত কৰিব নোৱাৰিম আমাক নদী পাৰত জেগা লাগে আৰু নহলে হেৰি লাগে জেলৰ পৰা 2 বিঘা মাটি লাগে কোনো মূল্যৰ বিনিময়ত পৌৰ নিগমে প্ৰদান কৰা বজাৰ গৃহলৈ স্থানান্তৰ নহয় এইসকল ব্যৱসায়ী বজাৰ গৃহৰ পৰিৱৰ্তে তেওঁলোকে ফাঁচী বজাৰত থকা কাৰাগাৰৰ মাটি দাবী কৰিছে সলনি হৈছে ফাঁচী বজাৰৰ সদাব্যস্ত এছ এছ ৰোডৰ পৰিৱেশ উচ্চ ন্যায়ালয়ৰ এক নিৰ্দেশ অনুসৰি প্ৰশাসনে 230খন পদপথৰ দোকান স্থানান্তৰ কৰাৰ পিছতেই এতিয়া মুকলি পৰিৱেশ বিৰাজ কৰিছে সদাব্যস্ত এছ এছ ৰোডত কিন্তু ব্যৱসায়ীসকলে উচ্চ ন্যায়ালয়ৰ এই ৰায়ক মানি ল'ব বিচৰা নাই এতিয়া 2000খন ইয়াত দোকান আছে তাত দিছে 140খন এতিয়া মোৰ ল'ৰাটোৱে ধৰক বি এছ চি পঢ়ি আছে জুনত ফাইনেল পৰীক্ষা হৈছে এতিয়া দোকান উঠাই দিছে এতিয়া ল'ৰাটোৰ ভৱিষ্যতটো কি হ'ব য'ত আমাক জাগা দিছে তাতে আমাৰ ইমান দোকানী জাগা নহয় তাতে মাত্ৰ 200 দোকানী জাগা ল'ব আমি আছো 2000 দোকানী এই 2000 দোকানী আমি ক'ত বহিম গুৱাহাটী উচ্চ ন্যায়ালয়ৰ এই নিৰ্দেশৰ পিছত বিহুৱে পূজাই সকলোৱে বিচাৰি যোৱা কাপোৰৰ বজাৰখন এতিয়া আৰু গ্ৰাহকে নাপাব সেই স্থানত বিলাসী মলৰ পৰিৱৰ্তে অতি কম দামত পচন্দৰ কাপোৰ বিচাৰি এতিয়াৰে পৰা আপুনি যাব লাগিব পৌৰ নিগমৰ বজাৰ গৃহলৈ উচ্চ ন্যায়ালয়ৰ এই নিৰ্দেশনাৰ পিছত যদিও এছ এছ ৰোড মুকলি হৈ পৰিল কিন্তু স্থান হেৰুৱাক লৈ শংকিত হৈ পৰিছে ব্যৱসায়ীসকল কেমেৰাত অনুভালৰ সহযোগত বিষ্ণু শইকীয়া নিউজ 18 অসম নৰ্থ ইষ্ট